কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস আৰু বনৰজাৰ সন্ত্ৰাসত এতিয়া ত্ৰস্তমান এই অঞ্চলটোৰ ৰাইজ। কিন্তু বন বিভাগে বাঘ ধৰিবলৈ কেনেধৰণৰ তৎপৰতা অৱলম্বন কৰিছে? বন বিভাগে যি পিঞ্জিৰা স্থাপন কৰিছে, মই দেখুৱাইছোঁ, এয়া কামাখ্যা গাঁৱৰ চিত্ৰনলৰ বাগিচাত স্থাপন কৰা পিঞ্জিৰা। এই পিঞ্জিৰাটো কিন্তু এতিয়া দুৱাৰখন বন্ধ হৈ আছে, কিয়নো ইয়াৰ পৰা ইয়াত বাঘ ধৰিবলৈ বা বাঘক টোপ হিচাপে দিয়া ছাগলীটো ইয়াৰ পৰা উলিয়াই নিছে আৰু তাৰপিছত এই যি পিঞ্জিৰাৰ দুৱাৰ বন্ধ কৰি আছে। তো এই পিঞ্জিৰা পতাৰ কি লাভ আছে বা ইয়াৰ ৰাইজে অভিযোগ তুলিছে বা বন বিভাগৰ বিৰুদ্ধে তেওঁলোকে অভিযোগ তুলিছে, পিঞ্জিৰাটো পাতিছে কিন্তু পিঞ্জিৰাৰ ভিতৰৰ পৰা ছাগলীটো উলিয়াই লৈ গ'ল আৰু এতিয়া পিঞ্জিৰাৰ দুৱাৰ বন্ধ হৈ আছে। কিন্তু এই পিঞ্জিৰা পতাৰ কোনো অৰ্থ নোহোৱা যেনে পৰিৱেশ সৃষ্টি হৈছে আৰু এই পিঞ্জিৰাটোত কোনো কাৰণত বাঘ প্ৰৱেশ নকৰে, কিয়নো ইয়াত থকা ছাগলীটো লৈ যোৱা হৈছে। ইয়াত এই ফাৰ্মতে কাম কৰা এজন যুৱক ইয়াত আছে, আমি তেওঁৰ পৰাই জানিবলৈ চেষ্টা কৰিম। এই যিটো ইয়াত ছাগলী দি থোৱা আছিল কেতিয়া লৈ গ'ল? কালি লৈ গ'ল। কিমান সময়ত মই কালি নাছিলোঁ ঘৰত, আবেলি লৈ গ'ল। কি পিঞ্জিৰাটো কি দৰ্জাখন বন্ধ হৈ আছে নেকি? বন্ধ হৈ আছে। ছাগলীটো কিয় লৈ গ'ল, কিবা কৈছে নেকি তেওঁলোকে? লৈ গ'ল পিঞ্জিৰাটো। অঁ, নিশ্চয়কৈ এই যি অঞ্চলটোত বাঘৰ সন্ত্ৰাস অব্যাহত আছে, বাঘ ধৰিবলৈ বন বিভাগে বিভিন্ন পন্থা অৱলম্বন কৰিছে। কামাখ্যা গাঁৱৰ যি চিত্ৰনলা বাগিচাত পিঞ্জিৰা স্থাপন কৰিছে, যোৱা কিছুদিন ধৰি এই পিঞ্জিৰাত ছাগলীটো আছিল কিন্তু হঠাৎ ছাগলীটো ইয়াৰ পৰা নোহোৱা হ'ল বা বন বিভাগে ছাগলীটো ইয়াৰ পৰা লৈ গ'ল। তাত কি ৰহস্য আছে ইয়াত কিন্তু কোনো বুজিব পৰা নাই। আৰু যি বাগিচাত তেওঁলোকে চেন্সৰ কেমেৰা স্থাপন কৰিছে আৰু হাতী আনিছে টহলদাৰী দি কৰ্তব্যৰ বাবে, তাৰপিছতো কিন্তু বাঘৰ সন্ত্ৰাস এই অঞ্চলটো ৰোধ কৰিব পৰা নাই। আৰু যি একমাত্ৰ পিঞ্জিৰা যোৱা কিছু এসপ্তাহ ধৰি স্থাপন কৰা যিটো পিঞ্জিৰা, পিঞ্জিৰাত টোপ হিচাপে বাঘক ধৰিবলৈ টোপ হিচাপে এতিয়া ছাগলীটো কিন্তু বন বিভাগে লৈ গৈছে আৰু তাৰপিছতে কিন্তু ইয়াৰ বিৰুদ্ধে কিন্তু খুব প্ৰকাশ কৰিছে এই ইয়াৰ স্থানীয় লোকে, কিয়নো যিহেতু নিশাৰ ভাগত বাঘটো কেইবাবাৰো এই অঞ্চলটোত ভ্ৰমণ কৰিছে আৰু নিশা ভ্ৰমণ কৰি যেতিয়া কোনো চিকাৰ লাভ নকৰে, চিকাৰ কৰিবলৈ সক্ষম নহয়, তাৰপিছত এই যিখন বাগিচা আছে চিত্ৰনলা, এই বাগিচাৰে উভতি যায় আৰু সেই উভতি যোৱাৰ সময়ত হয়তো ছাগলীটোৰ লোভতে পিঞ্জিৰাত হয়তো বাঘটো সোমাব পাৰে, কিন্তু সেয়া এতিয়া সম্ভৱ নহ'ব, কিয়নো সেই পিঞ্জিৰাত সেই টোপ হিচাপে আগুৱা ছাগলীটো নাই আৰু যাৰ ফলত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে এই অঞ্চলটোৰ ৰাইজৰ মাজত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।